Welcome to Happy's Blog. Aru etia jehetu mini lockdown beshi durolo na ho usorte moi korbale koi asu etiai nokon kot goi asu apnaluke video tu sai thaki bakha kor aji video tu apnaluke sai bhal pabo aru bhal pale hekot comment janabole na pahoribo logote like etao dibo tente bolok deri nokori goi thako. আজি মই আহিছো নামৰূপত অৱস্থিত নামফাকে বুদ্ধিষ্ট টেম্পললে আৰু যিহেতু এবাৰ মই প্ৰথম গৈছো আৰু কিনারতে হুমাই জুৱাৰ বাওহাতে সেন্ডেল ফুলিবৰ পৰা ধুনিয়াকে বনাই থৈ দিছে আৰু হুমাই জ গেটখনৰ হুহাতে আকৌ আপুনি ভৰি হাত ধুই সোমাব পৰাকে ব্যৱস্থা কৰা আছে আৰু ইয়া মই গেটেদি ইতিয়া ভিতৰলৈ প্ৰৱেশ কৰিছো আৰু মন্দিৰটোৰ বিষয়ে মই ইতিহাস নিজেও জানিবলৈ চেষ্টা কৰিম আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম ইতিহাসবিলাক তেন্তে পলকচোন ভিতৰত প্ৰথমতে পূজা কৰি লওঁ পূজা কৰাৰ পাছত আমি জানিবলৈ কাৰণে চেষ্টা কৰিম Bhagavato arhato sama sambuddhasa Namutasa Bhagavato arhato sama sambuddhasa এই মন্দিরটো অলপ ইতিহাস কৈ দিব
নমস্কাৰ, মই ইয়াত এই এইখন নামফাকে বৌদ্ধবিহাৰৰ মই এজন ভিক্ষু হিচাপে মই ইয়াতে আছোঁ। মোৰ নামটো হৈছে ফুচা। তো আমাৰ এইখন গাঁওখন নাম হৈছে নামফাকে গাঁও। নামফাকে গাঁওখন স্থাপন হৈছে 1850 চনত। আৰু আপোনালোকে দেখিব পাইছে যে আমাৰ এই মন্দিৰ, তো আমি ইয়াকে বিহাৰ বুলি কওঁ, বৌদ্ধবিহাৰ। তো আমাৰ এই নামফাকে বৌদ্ধবিহাৰখনো ঠিক 1850 চনতে স্থাপন কৰা হয়। তেতিয়া মন্দিৰটো তেতিয়া সৰুকৈ আছিলে, এনেকৈ বাঁহ বা বেতেৰে বনোৱা আছিলে। পাছত ক্ৰমান্বয়ে যেতিয়া সময়বিলাক আহিব ধৰিলে, তাৰপাছত লাহে লাহে তেওঁলোকৰ আৰ্থিক অৱস্থা যেতিয়া অলপমান টনকিয়াল হ'ল, লাহে লাহে তেতিয়া মন্দিৰটো তেনেকৈ মানে শ্ৰীবৃদ্ধি হ'ব ধৰিলে। তো আপোনালোকে দেখিব পাইছে যে মোৰ ওচৰতে এতিয়া বুদ্ধৰ লগতে তেওঁ 5 শিষ্য আছে। তাৰ ঠিক ওচৰতে আছে এজোপা বুদ্ধিবৃক্ষ গছ। তো এই বুদ্ধিবৃক্ষ গছজোপা হৈছে ঠিক এই বুদ্ধজনৰ মূৰ্তি দেখাই দিয়ে আছে। তো এই গছজোপা হৈছে মানে য'ত ভগৱান বুদ্ধই জ্ঞান লাভ কৰিছিলে, সেই গছজোপাৰে পুলি। গছজোপাৰ মূল স্থানটো হৈছে মানে এতিয়া বৰ্তমান বিহাৰ প্ৰদেশৰ বোধগয়াৰ বোধিবৃক্ষৰ তলত মানে এতিয়াও বৰ্তমান এই গছজোপা মানে জীৱিত হৈ আছে, যোনজোপা গছত ভগৱান বুদ্ধে জ্ঞান লাভ কৰিছে। তো আমি তাৰে পুলি বৰ্তমান এতিয়া প্ৰায় 70 বছৰ হৈছে গছজোপা, আৰু তাৰ ঠিক তলতে ভগৱান বুদ্ধে যেতিয়া জ্ঞান লাভ কৰিলে বোধিবৃক্ষৰ তলত, জ্ঞান লাভ কৰাৰ পাছত তেওঁ প্ৰথম বুদ্ধৰ জ্ঞানটো তেওঁ 5 শিষ্যক, আমি পঞ্চবৰ্গীয় বুলি কওঁ, ইয়াতে 5 আছে, সেই পঞ্চবৰ্গীয়ক তেওঁ উত্তৰ প্ৰদেশৰ বৰ্তমান বাৰাণসী সাৰনাথত তেওঁ প্ৰথম মানে সেই 5 শিষ্য পঞ্চবৰ্গীয়ক তেওঁ শিক্ষাটো ধৰ্মচক্ৰ প্ৰৱৰ্তন কৰিছিল, আপোনালোকে দেখিব পাৰিছে। তাৰপাছত ইয়াত দেখিব আপোনালোকে বিভিন্ন ধৰণৰ, তেনেকৈ যদি আপুনি ক'ব বিচাৰে যে বাৰ্মা বা থাইলেণ্ডৰ কৌশলী হিচাপে তেওঁলোকৰ আৰ্কিটেকচাৰ নিচিনাকৈ আমাৰ ইয়াতে তেনেকুৱা মন্দিৰ আছে, তেনেকুৱা দৌল হিচাপে আছে, আমি এইবিলাকক কংমু বুলি কওঁ দৌলবিলাকক। তাৰপিছত আমাৰ ইয়াতে দেখি পাব আপোনালোকে অশোক চক্ৰ দেখি পাব। অশোক চক্ৰটো এইকাৰণে আমি ৰখা হয় যে সম্ৰাট অশোকে ভাৰতবৰ্ষত শান্তি স্থাপন কৰিবৰ কাৰণে গোটেই বৃহত্তৰ ভাৰত, অখণ্ড যোনটো ভাৰত বুলি কয় বৰ্তমান, সেই অখণ্ড ভাৰতত বা গোটেই ভাৰতত তেওঁ শান্তিৰ বাণী বিলাইছিল। সেইকাৰণে আমি তেখেতৰ স্মৃতি হিচাপে বা আদৰ্শ হিচাপে আমি এই প্ৰায় বৌদ্ধ বিহাৰবিলাকতে এটা অশোক স্তম্ভ ৰখা হয়। গতিকে দেখি পাব আপোনালোকে ইয়াতে বিভিন্ন ধৰণৰ তেনেকৈ বাৰ্মাৰ কৌশলী আমি আনি কিনি ইয়াতে মূৰ্তিবিলাক বনোৱা হৈছে। এটা মূৰ্তি ইয়াতে আমি নাং বসুন্ধৰী বুলি কওঁ, এনেকৈ চুলিটো মেলি কিনি আছে, সেইটো নাং বসুন্ধৰী আমি টাই ভাষাতে কওঁ, কিন্তু ইয়াৰ অসমীয়া ভাৱানুবাদটো হৈছে যে আই বসুমতী, যোনটো আমি কওঁ মানে এই পৃথিৱীখন ধৰতী যোনটো মা, আমি সেই তেখেতক এটা আকাৰ হিচাপে দিয়া হৈছে। তাৰপিছত ইয়াতে দেখি পাব আপোনালোকে ভগৱান বুদ্ধ য'ত নেকি পুখুৰী মাজতে তেনেকৈ পদ্ম ফুলৰ ওপৰতে ধ্যান কৰি থকা, তেনেকৈ আমাৰ মৌৰ্যলিংগ যোনটো নাগ ৰজা বুলি কওঁ, তেওঁ মানে বুদ্ধ প্ৰটেকশ্যন কৰি থকা, যে বুদ্ধই যেতিয়া জ্ঞান লাভ কৰিছিলে, জ্ঞান লাভ কৰাৰ পাছত তেওঁ এসপ্তাহৰ কাৰণে তেনেকৈ মানে ধ্যান, সেই ধ্যানটো কৰাৰ সময়ত এসপ্তাহত যাতে কোনো ধৰণৰ বাধা বিঘিনি নহওক বুলি তেওঁ মানে নাগ ৰজাই তেওঁক মানে প্ৰতিৰক্ষা কৰিছিলে। একেবাৰে দেখিব যে এজন
মূৰ্তি আছে, অকণমান তেওঁ বিশ্বত অলপমান বেকাকৈ চাই আছে। এগৰাকী হ'ল এগৰাকী মহান বৌদ্ধ ভিক্ষু, তেখেতক আমি ভাৰত বুৰঞ্জীত উপগুপ্ত বুলি জানো। উপগুপ্ত হৈছে সম্ৰাট অশোকক তেওঁ বৌদ্ধ ধৰ্মৰ শান্তিৰ বাণী তেওঁক প্ৰচাৰ কৰিবৰ কাৰণে বা বৌদ্ধ ধৰ্মত তেওঁ দীক্ষিত কৰাইছিলে। তো সেইজনৰ কাৰণে আজি সম্ৰাট অশোকে মানে হিংসা ত্যাগ কৰি অহিংসাৰ পথত আহিছে। আমি তেখেতক এটা আদৰ্শ হিচাপে ইয়াতে স্থাপন কৰা হ'ল। ইয়াতে দেখিব ভিতৰৰ মন্দিৰ ভিতৰত দেখিব তেনেকুৱা বহুতো তেনেকুৱা বৌদ্ধ মূৰ্তিবিলাক আছে। আৰু প্ৰায় বৌদ্ধ মূৰ্তিবিলাক আমি মানে আমাৰ ভাৰতত তেনেকৈ বৰ্তমান বৌদ্ধ ধৰ্মৰ সংখ্যা কম হোৱাৰ কাৰণে, তেনেকৈ ভাৰতত তেনেকৈ আমাৰ বৌদ্ধ মূৰ্তি বনোৱা ডাঙৰ তেনেকৈ ইণ্ডাষ্ট্ৰি নোহোৱাৰ কাৰণে আমি কি কৰিছোঁ মানে প্ৰায় বৌদ্ধ মূৰ্তিবিলাক যিমানবিলাক আছে তাৰ 90% বৌদ্ধ মূৰ্তি আমি ম্যানমাৰৰ আৰু থাইলেণ্ডৰ পৰা অনা হৈছে। আৰু যোনজন ডাঙৰ মূৰ্তি দেখিব আপোনালোকে আমাৰ মূল স্থাপনাত যোনটো আছে সেই ডাঙৰজনা বৌদ্ধ মূৰ্তিও আমি থাইলেণ্ডৰ পৰাই অনা হৈছে। বাকী সৰু সুৰা যিমান তেনেকৈ বগা মাৰ্বল পাথৰ যিমান আছে সেইবিলাক চব ম্যানমাৰ বৰ্তমান মানে ম্যানমাৰ বাৰ্মা দেশৰ পৰা অনা হৈছিল। তেওঁলোকে এতিয়াৰ পৰা নহয়, যেতিয়া নেকি তেওঁলোকে আমি টাই মানুহবিলাক সাধাৰণতে ইয়াতে নামফাকে গাঁৱতে টাই জনগোষ্ঠী বাস কৰে। আৰু টাই জনগোষ্ঠীৰ তেনেকে 7টা টাই জনগোষ্ঠী আছে। এটা যদি জনসংখ্যা ফালৰ পৰা যদি চাই তেনে টাই আহোম আছে, টাই খামতি আছে, টাই খামিয়াং, টাই ফাকে, টাই তৰুং, টাই আইতন, তাৰপিছত আৰু এটা নতুনকৈ এতিয়া 10-15 বছৰমান আগতে আমাৰ লগত কানেকশ্যন হৈছে, সেইটো হ'ল টাই লাই বুলি মণিপুৰত বসবাস কৰিছে। তো এই 7টাৰ ভিতৰতে এইটো এটা মানে অসমত ভাৰতত বসবাস কৰা এটা অন্যতম টাই জনগোষ্ঠী টাই ফাকে। তো ইয়াৰ মানুহবিলাক হ'ল টাই ফাকে। আৰু টাই ফাকে মানুহবিলাক বহুত শান্তিপ্ৰিয় মানুহ। 1850 চনৰ যেতিয়া নেকি এখন গাঁও স্থাপন হৈছে বৰ্তমানলৈকে 2021 চনলৈকে এতিয়া প্ৰায় 171 বছৰ হৈছে। তো ইমান এটা বছৰ হোৱাৰ পাছতো তেওঁলোকৰ কোনোদিন তেনেকা তেনে পুলিচ থানাত গৈ কিনি ইয়াৰ গাঁৱৰ মাজৰ পৰা তেনেকৈ মানে গোচৰ ৰুজু হোৱা নাই। যদি হৈছে যদিও বাহিৰৰ মানুহ কোনোবা আহি কৰিছে, কিন্তু ইয়াৰ ভিতৰত থকা গাঁৱৰ মানুহবিলাক বহুত শান্তিপ্ৰিয়, আজিলৈকে তেনেকৈ গোচৰ ৰুজু হোৱা নাই। আৰু তেওঁলোকে বৌদ্ধ ধৰ্মটো আমি প্ৰায় জানো যে বৌদ্ধ ধৰ্ম শান্তি ধৰ্ম। তেওঁলোকে কি কৰিছে মানে আমি বৰ্তমান সমাজত আমাৰ মানে আমি চবেই ধৰ্মীয় অনুষ্ঠানবিলাক মানে যায় বা মন্দিৰত আমি সেৱা পূজা কৰে, নাম কীৰ্তন লয়, কিন্তু প্ৰায় মানুহবিলাকে সেই একেটা মানুহে গৈ কিনি যেতিয়া ঘৰত যাব, যেতিয়া সমাজত আকৌ যেতিয়া ঘূৰি যাব, তেতিয়া মন্দিৰ পৰা যেতিয়া সমাজত ঘূৰি যায় তাৰপিছত মানুহবিলাকে আকৌ বিশৃংখল হৈ যায়, আকৌ অশান্তি হয়, আকৌ হিংসা কুচুত কপট তেনেকৈ হৈ থাকে। তো ইয়াৰ মানুহবিলাকে কি কৰিছে যেতিয়া ভগৱান বুদ্ধৰ বাণীবিলাক অকল মুখতে তেনেকৈ নাম কীৰ্তন কৈ কিনি বা এনেকৈ প্ৰাৰ্থনা কৰি কিনি অকল যেতিয়া তেওঁলোকে যেতিয়া কৰ্মজীৱনত প্ৰেক্টিকেল লাইফত যেতিয়া তেওঁলোকে কাম কৰি থাকিব সেই সময়তে মানে বৌদ্ধৰ বাণীবিলাক পালন কৰে। সেইকাৰণে ইয়াৰ মানুহবিলাক মানে শান্তিপ্ৰিয়। সেইকাৰণে আমি মই সকলো ধৰ্মৰ মানুহকে মই এটা অনুৰোধ জনাওঁ যে আপোনালোকে কৰ্মবাদী হওক, মানে কৰ্মতে আপোনালোকৰ ধৰ্মৰ বাণীবিলাক ব্যৱহাৰ কৰক। অকল আমি মুখতে লৈ থাকিলে এইটো প্ৰাৰ্থনাটো হৈ থাকিলে আমাৰ অকল এটা পৰম্পৰাই বাচি থাকিব, কিন্তু এখন উচ্চ তেনেকা এটা শুদ্ধ সুশৃংখল এটা আদৰ্শ সমাজ গঢ়িবৰ কাৰণে আমি সকলো ধৰ্মৰ বাণীবিলাক আমি কৰ্মতে উপভোগ কৰিব লাগিব। এইজোপা হ'ল আমি ইয়াতে ইংৰাজীত ৰাম বুটান বুলি কওঁ। আমি ইয়াতে অসমীয়াতে মানে আমাৰ ইয়াতে অকল আমাৰ সমাজতে প্ৰচলিত হৈ আছে নেকি মোৰ তেনেকৈ ভাৱ হয়। সেইকাৰণে আমি ইয়াতে আমি ইয়াক মানে বাৰ্মা লিচু বুলি কওঁ। মানে এই গছজোপা আমি বাৰ্মাৰ পৰা তেওঁ পুলিটো লৈ আহিছিলে, সেইকাৰণে বাৰ্মা লিচু বুলি কওঁ। আৰু খোৱা টেষ্টটো মানে প্ৰায় মানে লিচুতকৈ মানে তাতকৈ বেছি সুস্বাদু হয়, খুব মিঠা গছজোপা, মানে তাৰ ফলটো খুব মিঠা, কিন্তু মানে তাৰ মাংসবিলাক মানে লেটেকু নিচিনাকৈ লাগি থাকে, একেবাৰে হেৰি নাহে। অকল চাগে আমাৰ এইটো বতৰৰ কাৰণে এনেকুৱা নেকি, জলবায়ুৰ কাৰণে। মই থাইলেণ্ড গৈ খাইছোঁ, কিন্তু মাংসত ধুনীয়াকৈ লেচু নিচিনা হেৰি আছে, খুব মিঠা। এই লাগি আছে যে এইকেইটা চাগে ন, সেইবিলাক মানে এইটো যোৱা বছৰ লাগি গৈ কিনি শুকাই গ'ল। আৰু দেখিবৰ কাৰণে কৰোণা ভাইৰাছটো নিচিনা, যদি ইয়াক যদি মানে পকা সময়ত যদি দেখে কৰোণা ভাইৰাছ, দেখিবলৈ তেনেকুৱা নিচিনা লাগে। খুব মানে এনেকৈ মানুহ নৰ্মেল যোন নাজানা মানুহ দেখিলে ভয় খাব, এইটো খোৱা খাদ্য বুলি নাভাবিলোঁ। হয়, ধন্যবাদ জনাইছোঁ আপোনালৈ, আপুনি ইমানখিনি সময় দিয়াৰ বাবে আমাক আৰু ইমান ধুনীয়াকৈ আমাক বুজাই দিয়াৰ বাবে। আৰু এয়াই আছিল নামৰূপৰ নামফাকে বুদ্ধিষ্ট টেম্পল।
আশা করো আপনাদের নিশ্চয় ভাল পালে ভিডিওটি চাই। আর যদি আহিছে তখন নিশ্চয় গম পাইছে যে কি টেম্পলটোর পরিবেশ বিরাটে শান্তি আর বহুতে ভাল লাগিল মোর গে। আর যখন যাওয়া নাই তখন যদি সুবিধা হয় এবার যাব গৈ আহিব, মই আশা করো আপনাদের নিশ্চয় ভাল পাব। এতিয়া আহিছো খোৱাৰ পৰবলে আৰু এতিয়া মই ইয়াৰে তাতে থকা এখন ৰেষ্টুৰেণ্টলৈ গৈছোঁ। কি পায় চাওঁ, যি পায় তাকে খাওঁ আৰু আৰু লগতে আপোনালোকক অকণমান দেখাই দিওঁ ৰেষ্টুৰেণ্টখন। আৰু ইয়াৰ পৰাই ভিডিঅ'টো আজি মই শেষ কৰিম আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। যদি ভাল পাইছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি কোনোবা নতুনকৈ আহিছে চেনেলটোলৈ তেন্তে প্লিজ ছাবস্ক্রাইব কৰি দিব। আৰু যদি এই ভিডিঅ'টো কাৰোবাক শ্বেয়াৰ কৰিব বিচাৰে তেন্তে শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱী বা পৰিয়ালবৰ্গলৈ, তেখেতসকলেও যাতে নামৰূপৰ এই নামফাকে বুদ্ধিষ্ট টেম্পলটো চাবলৈ পায়। মানে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। তেন্তে অতি সোনকালে নতুন ভিডিঅ'লৈ আকৌ আহি আছোঁ। তেতিয়ালৈকে ঘৰতে থাকক, সুস্থ থাকক। Bye.